হাই দোস্তো, আজি আহি আছোঁ ভাগৱত পাঠলৈ, যিটো অখণ্ড ভাগৱত পাঠ হৈ আছে আপোনাৰ নৰকাৰী ৰেলৱে ষ্টেচনৰ সমীপৰ পিনে। আমি গৈ আছোঁ, মই আৰু লগত মোৰ ইয়াৰ অৰ্ধাংগিনী, আমি গৈ আছোঁ। আমি তাত থাকি বন্তি প্ৰজ্বলন কৰিবলৈ, আপোনালোকৰ তাৰ অলপ কিছু ভাল লগা মুহূৰ্ত দেখাম আপোনালোকক। ঠিক আছে, বলক আমাৰ লগতে, আমি যাওঁ অখণ্ড ভাগৱতৰ মাজমজিয়ালৈ, বলক। আহি বৰ্তমান পাই গ'লোঁ, গাড়ী পাৰ্কিং কৰিলোঁ, এতিয়া যাম। এতিয়া আছে অখণ্ড ভাগৱত, এতিয়া আছে অখণ্ড তালৈ যাম, আপোনালোক দেখাম তাৰ কিছু ভাল লগা পৰিৱেশ। বলক যাওঁ আমি অখণ্ড ভাগৱতলৈ, বলক। যিটো মহাপাপিষ্ঠ পাতে কি অনাচাৰ, হৰে ভক্তসকল কুকুৰে তিৰস্কাৰ, মুত কৰি পুনৰ জন জয় গণপতি থকে কৰ্তন। এই মহন্ত পুনিতা কৰে বুলি অলপ জন মহাপুৰ
Nongolasun Norok Tomo.